তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ আজি অন্তিমটো দিনা আৰু অন্তিমটো দিনত দেখা গৈছে যে ধুবুৰী বিএন কলেজত যিসকল পিজাৰিং আৰু পলিং অফিসাৰ আছে তেওঁলোকে আহি তেওঁলোকৰ ইভিএম সমূহ লৈছে আৰু মই এই সামগ্ৰিক পৰিৱেশ দেখুৱাই আছো ধুবুৰী বিএন কলেজৰ। আৰু যিহেতু অহাকালি 7 মে আৰু 7 মে'তে ভোট গ্ৰহণ কেন্দ্ৰসমূহত তেওঁলোকে এই ইভিএম সমূহ লৈ যাব আৰু লৈ যোৱাৰ কাৰণে প্ৰস্তুতি ইতিমধ্যে জিলা প্ৰশাসনে চলাইছে। আৰু মই কিছু কথা জানিবলৈ ইয়াত যিসকল প্ৰিজাইডিং আৰু পলিং অফিসাৰ আছে তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম। মই ইয়াত বসে দাদা কি কব, কত আপোনালোকক দিছে? আমাৰ হাতত আজি কি কি বস্তু পালে আপোনালোকে? আমাৰ গোটেই বিভিফেট, ইনবুলেটৰ ইউনিট আৰু কন্ট্ৰোল ইউনিট, এইবিলাক সব সকলো সামগ্ৰী আপোনালোকক বুজাই দিয়া হৈছে, দিয়া আছে। সকলো আৰক্ষী প্ৰশাসনক দিয়া হৈছে, আপোনালোকক দিয়া হৈছে। আপোনালোকে ইতিমধ্যে সাজু হৈছে। ধন্যবাদ জানাইছো। আপোনালোকৰ ক'ৰ পৰা? মই বৰ প্ৰিজাইডিং অফিসাৰ, 201 তমাৰ গাৰ্লস এম ই স্কুলত পঢ়িছোঁ মই। আমাৰ সকলো সামগ্ৰী দিয়া হৈছে। নাই আমি লৈছোঁ বস্তুখিনি, এতিয়া লৈছোঁ। আৰক্ষী যাব আপোনালোকৰ? যাব এতিয়া পোৱা নাই আমি। আৰক্ষী দিব চাগে, চেক্টৰ অফিচাৰে ফোন কৰিব। সুকলমে সকলো কৰি আছে আপোনালোকৰ, ভালকৈ কৰি আছে। আজি যাম আমি, মিলাই ল'ম, তাৰপিছত ওলাই যাম। ধন্যবাদ জনাইছো আপোনাক। নিশ্চয়কৈ এয়া আছিল পলিং অফিচাৰ, প্ৰিজাইডিং অফিচাৰ, তেওঁলোকে নিজৰ নিজৰ যি ইভিএম হ'ব আছে তেওঁলোকে বুজাই লৈছে। আৰু বুজাই লোৱাৰ পিছতে ইয়াৰ পৰা তেওঁলোকে নিজৰ নিজৰ স্থানলৈ ৰাওনা হ'ব। আৰু যিহেতু কালি ৰাতিপুৱাৰ ভাগৰ পৰা ভোট গ্ৰহণ অনুষ্ঠিত হ'ব প্ৰতিটো বুথ চেণ্টাৰত, আৰু সেইকাৰণে তেওঁলোকে আজি বিএন কলেজৰ পৰা যি ইভিএমসমূহ আছে তেওঁলোকে লৈ গৈ আছে। আৰু মই সেই সামগ্ৰিক পৰিৱেশ দেখুৱাইছে। ইয়াৰ হৈছে ধুবুৰীত বিএন কলেজত ইয়াৰ ব্যৱস্থা কৰিছে। আৰু ইয়াৰ পৰাই তেওঁলোকে নিজৰ নিজৰ স্থানলৈ নাওৰে হওক বা বাছেৰে হওক তেওঁলোকে কিন্তু ইয়াৰ পৰাই যাবলৈ পাৰিব। আৰু ইয়াৰ পাছফালে কিন্তু যি আৰক্ষী প্ৰশাসনৰ ব্যৱস্থা কৰিছে তেওঁলোকেও কিন্তু ইতিমধ্যে সাজু হৈছে। আৰু অলপ পিছতে তেওঁলোকে একেলগে হৈ তেওঁলোকে নিজৰ নিজৰ স্থানলৈ ৰাওনা হ'ব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।